আজি আপোনালোকক ক'বলৈ ওলাইছোঁ বিপুলক ভিডিঅ'ত কিয় দেখা নাপায়। গতিকে ভিডিঅ'টো শেষলৈকে চাব, সকলোখিনি গম পাব। গুড মৰ্নিং বন্ধু বান্ধৱীসকল আৰু মোৰ অতি মৰমৰ মোৰ সন্তানসকল, আশা কৰোঁ সকলো ভালেই আছে। মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু মই আজি মানে ভিডিঅ'টো আৰম্ভ কৰিছোঁ 12টা বজাত, গতিকে চাই থাকিব। যিহেতুকে আজি বহুত কাম কৰিলোঁ আগবেলাটো, কাম মানে কি, মাইনাহঁতৰ যি খেচৌ মেচৌ কৰি থৈ গৈছিলে ৰুমটো গোটেইটো চিডিল কৰিলোঁ, লেপ তুলি খোপা সব ৰ'দত দিলোঁ ওপৰত গৈ, আৰু আহি পেলাই তলত সব ওপৰে তলে পানীবিলাক ফুলত পানী দিলোঁ, দি গোটেই ঘৰৰ মানে চাফা চিকুণ কৰি এইমাত্ৰ মুচি পেলাই চাহকাপ খাই আজৰি হৈ পেলাই আপোনালোকৰ ওচৰলৈ আহিছোঁ অলপ কথা পাতোঁ বুলি। আপোনালোকে কিছু কিছুৱে কমেণ্ট কৰি মানে বহুত দিনৰ পৰা কমেণ্ট কৰি আছে বিপুলক আপোনালোকৰ কাকুহঁতৰ ভিডিঅ'ত কিয় নেদেখোঁ কিয় নেদেখোঁ। গতিকে আজি সকলোখিনি মই আপোনালোকক খুলি ক'ম। আৰু কিবা কিবি কথা আপোনালোকে যে মানে কমেণ্টবিলাক কৰে, আৰু কিছুমানে যেন ধৰক কি হ'ল কি হ'ল মানে ফাঁকি ফুকাকৈ কিবা কিবি কৈ থাকে, মই একদম একে মোৰ ভিডিঅ'চবোৰ চালে আপোনালোকে সকলোখিনি গম পাব। মোৰ ফাষ্ট ফুড নাই, আগতেও কৈছোঁ, আৰু যি ক'ম খোলা খুলি ক'ম, আৰু মোৰ পৰাহে আপোনালোকে সঠিক এনচাৰটো পাব। গতিকে আপোনালোকক কৈ থ'লোঁ কথাটো। আৰু দ্বিতীয়তে হ'ল ধৰক কাকোৰ দেউতাক আপোনাৰ লগত নাথাকে নেকি সুধিছিলে, থাকে বাৰু, কিন্তু তথাপিতো মই আজি সকলোখিনি ক'ম কি হৈছিলে কি নাই হোৱা সকলোখিনি ক'ম। ভিডিঅ'টো একদম শেষলৈকে চাব, সকলোখিনি মই আপোনালোকক খুলি পেলাই ক'ম দেই। ভিডিঅ'টোৰ মাজতে আপোনালোকক আৰু এটা কথা শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। কথাটো হ'ল, এইটো দেখিছেনে, এইটো চাওক, এইটো হ'ল মোৰ ব্লাউজ চিলাবলৈ আনিছিলোঁ কাপোৰ, আৰু সেই ব্লাউজৰ কাপোৰ অলপ থাকি গ'ল যে মই এইটো মৰ্টন বনাই থৈছোঁ, চাওক দেখিছে। আৰু সৰু সৰু বস্তুবোৰে মই মানে কিবা কিবি কাম কৰি ভাল পাওঁ। এইটো আৰু এইটো এটা আছিলে ব্লাউজ পিচ বেছি হৈছিলে, আৰু এইটোৱে মই এটা ডাষ্টাৰ বনাই থৈছোঁ। ভাল লাগে এইবিলাক বস্তু চাওক, আপোনালোকে পেলাই নিদিব, এনেকৈ চিলাই কৰি থৈছোন, ভাল লাগে। আৰু এইটো হ'ল মই এক্সপ'ৰ পৰা এটা টপ লৈছিলোঁ, টপটো মানে মোৰ গাল পিন্ধিলে ইমান বেয়া দেখে, মই কি কৰিলোঁ এইটোত চাওক গোটেইজনী ময়ে মানে এই ওপৰৰ অংশটো গোটেইজনী ময়ে শকতে পকতে হয় নহয় চাওকচোন, মণি এডাল পিন্ধাই থৈ দিছোঁ, এইটো মই বনাইছোঁ চাওক সজাবলৈ, এইটো মই বনাই থৈছোঁ। গতিকে কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাবচোন, এইটো মই বনাইছোঁ। আৰু কিছুমান কিছুমান বস্তু বনাওঁ মানে দেখাম বাৰু, এয়া এনেকৈ সজাই থ'বলৈ বনাই থৈছোঁ বাৰু, তাৰ মাজতে কৈছোঁ। আৰু এতিয়া কালিটো দেখিছিলে কমলা টেঙা আনিছিলোঁ বুলি যে কৈছোঁ, এতিয়া এয়া চাওক কমলা 3টা আৰু ভোট জলকীয়া, কমলা 3টা ভোট জলকীয়া আৰু এয়া নিমখ থৈছোঁ। এয়া মানে গৈ একদম আপোনালোকৰ লগত কথা পতাৰ পাছত ও চাদৰ ওপৰত বহি পেলাই খামগৈ। বতৰৰ ফল, বতৰত খালে দেহ মন থাকে ভালে, গতিকে আপোনালোকেও খাব, মানে বতৰৰ ফল বতৰত খালে একদম বেমাৰ আজাৰ একো নাইকিয়া হয় বোলে, সেইকাৰণে খাবলৈ ইয়াক লৈ আহিছোঁ। এতিয়া একে ওপৰত খামগৈ আৰু বহি পেলাই, তাৰপিছত কি ক'ম, তাৰপিছতে আৰু দিনটো কি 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 কৰোঁ কি কি নকৰোঁ আপোনালোকক জনাম বাৰু। আৰু কালি ফুলপুলিকেইটা ক'ত থ'লোঁ দেখাই দিছোঁ চাওক, বেগকে কৈছিলোঁ যে এটা এইটো চাওক এটা ইয়াত থৈছোঁ, এইটোতো বাৰু আগতে দেখিছে বাৰু, এটা থৈছোঁ এইটো আৰু এটা থৈছোঁ এইখিনিত, দেখিছে এয়া এইখিনিত থৈছোঁ, আৰু এটা চাওক এটা থৈছোঁ এইটো, এনেকুৱা লাগিছে বাৰু। আৰু এইজোপাটো বাৰু দেখিয়ে থাকে, এইজোপাটো বাৰু দেখিয়ে থাকে, এইটো এনেকৈ থৈ দিছোঁ। আপোনালোকক আৰু এটা বস্তু দেখাবলৈ ওলাইছোঁ, মই বনোৱা মানে আপোনালোকৰ কেনেকুৱা লাগে নাজানো, মই মানে পেলনীয়া বস্তুনো কেনেকৈ বনাব লাগে সেইটো মানে আপোনালোকক অকণমান আভাস দিব বিচাৰিছোঁ। মোৰ এযোৰ আছিলে একে বহুত পুৰণা লেহেংগা, সেই লেহেংগাৰ তলৰ পতি অকণমান মানে থাকি গ'ল আৰু অকণমান পতি, আৰু সেই পতিকণ মই ওপৰত লগাই দিছোঁ। আৰু এয়া চাওক লেহেংগাৰ পৰা যিকণ অংশ মানে কাটি কাটি থোৱা পেলাই দিয়া নাই, আৰু মই এই গাঁৱটো দেখিবলৈ ভাল লাগিব বুলি এনেকৈ চিলাই থৈছোঁ। আপোনালোকেও থ'বচোন, ভাল লাগে মানে পুৰণা বস্তু যদি অকণমান ৰংচঙীয়া কিবা এটা লগাই থৈ ভাল লাগে। এয়া চাওক আৰু এয়া মানে পেলাই নিদি পেলাই মই এনেকৈ এনেকৈ লগাই থৈছোঁ চাওক, এটা ভিডিঅ'ত মই আপোনালোকক সকলোখিনি দেখাম দেই, এইটো চাওক। তাৰপিছত আৰু এটা বনাইছোঁ, এইটো মানে চাদৰত মই কাপোৰ চাদৰ মেখেলাবিলাক মানে মই নিজে মোৰ নিজৰ ষ্টাইলত মই নিজে থান কাপোৰ কাটি আনো, কিনি আনো মানে কিনি আনি পেলাই মানে মই নিজে কিবা পতি কিনি আনো, আনি পেলাই নিজৰ ষ্টাইলত বনাই বনাই লওঁ। মই আপোনালোকক এদিন দেখাম বাৰু, মই বনোৱা কাপোৰ কেইযোৰমান আছে, সেইবিলাকো কৰোঁ মানে, নাচ গান যেতিয়া বাদ দি দিলোঁ সেইবিলাক কাম কৰিবলৈ ল'লোঁ, মানে নিজৰ কাৰণেই কৰোঁ বাৰু, মনটোকে কিবা এটা নিজকে ব্যস্ত ৰখাবলৈ সেইবিলাক কাম কৰি আছিলোঁ। আৰু এইটো এটা চাওক, এইটো চাদৰৰ পতি দেই, চাদৰ মানে কাপোৰত লগাবলৈ আনিছিলোঁ, এখন মানে মই এক কালাৰ নীলা শাৰী এখন কিনিছিলোঁ, শাৰীখন কিনি পেলাই মই এই পতিটো শাৰী কিনাৰত লগাই লৈছিলোঁ, এতিয়া অকণমান থাকি গ'ল যে সেইকাৰণে এইটো বনালোঁ। আৰু এইখন কমপ্লিট শাৰী কাপোৰে হয়, অকণমান আছিলে আৰু মাজৰ এইকণত
এটো ব্লাউজৰ কাপোৰ আছিলে মানে মই চিলাইছিলোঁ অকণমান থাকি গ'ল তাকে গোলকে কাটি এনেকৈ চিলাই লৈছোঁ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন পেলাই দিয়া নাই মানে আৰু ইয়াৰ ভিতৰত কি আছে জানেনে পেলনীয়া প্লাষ্টিক তাৰমানে প্লাষ্টিক মানে কি আৰু আমি ধৰক বজাৰলৈ গ'লে কাপোৰৰ টাইপৰ এটা বেগ দিয়ে যে সেই বেগবিলাক গোটাই গোটাই মই কি কৰিছোঁ এইটোৰ ভিতৰত সোমোৱাই দিছোঁ কিন্তু দেখাত আপোনালোকে মানে ওচৰ পাছলৈ গম নাপাব কিন্তু ইয়াৰ ভিতৰত যে সেইটো বস্তু সোমাই আছে পেকেটটো এইটো এটা চাওক আৰু এয়া দেখাই দিলোঁ আৰু এনেকৈ সজাই থৈছোঁ বাৰু এয়া চাওক মই বেক কেমেৰা কৰি আপোনালোকক অকণমান অকণমান দেখাই দিছোঁ ৰ'ব দেই এয়া চাওক এয়া মই বনোৱাই হয় এনেকৈ সজাইছোঁ এটা এইটো আৰু এটা এইটো এনেকৈ সজাই থওঁ দেখিছে আৰু ইয়াত মই পুতি লগাই লগাই দিছোঁ এইকেইটা গাৰুত চাওক নিজে বনাইছোঁ ইয়াত গতিকে কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন দেই আৰু এটা বস্তু দেখাবলৈ ওলাইছোঁ এইটো ধৰিব পাৰিছিলে কি তাৰমানে আমাৰ ঘৰৰ সন্মুখতে মানে এজোপা আমগছ আছে আমগছজোপাত মানে এয়া কপৌৱে বাঁহ লৈছিলে আৰু কপৌ বাঁহবিলাক জানেই নহয় কিবা ভালকৈ বনাব নাজানে তাৰপিছত বতাহ ধুমুহাত মানে কি হ'ল বাঁহটো পৰি থাকিলে পৰি পেলাই মানে মই একদম তাপি টিপি থৈছোঁ এইটো তাপি টিপি থৈ ইয়াত কণীৰ কণী এটা সোমোৱাই থৈ দিছোঁ চাওক এই কণীটো থোৱা বহুত দিন হ'ল প্ৰথমতে বাকলি থৈছিলোঁ বাকলিটো থওঁতে কিবা ভাল নালাগে সেইকাৰণে মানে অৰিজিনেল কণী এটাকে এনেকৈ দি থৈ দিছোঁ চাওক চৰাই বাঁহটোত আৰু এইটো হ'ল তলত খৰাহী আমাৰ ওচৰৰ খুৰা এজনে মানে বনাই দিছিলে মই এনেকুৱা সৰু সৰু খৰাহী পাচি খুব ভাল পাওঁ সজাবলৈ কাৰণে খুৰাটোক বনা খুৰাজনক মানে বনাই দিবলৈ গৈছিলোঁ তাৰপিছত খুৰাজনে মানে মোক এয়া বনাই দিলে আৰু সেই খুৰাজন আজি অলপ দিনৰ আগতে ঢুকাইছে একদম বহুত ইয়াৰ পৰা শ্ৰদ্ধা জনাইছোঁ তেখেত য'ত আছে তেখেতৰ আত্মা এজন চিৰা শান্তি লাভ কৰক আৰু সেই খুৰাজনেই মোক বনাই দিয়া এইটো স্মৃতি মোক থাকি গ'ল আৰু কেইবাটাও আছে বাৰু জাকৈ খালৈ চেপা তেনেকৈ তেখেতে মোক বনাই দিছিলে সেই খুৰাজনে আৰু এয়া চাওক বহুত মৰমত থৈ দিছোঁ মই এইটো কেনেকুৱা লাগিছে ক'বচোন আপোনালোকেও পেলাই নিদিব চৰাই বাঁহ তাহ যদি কিবাচিবি কিবাকিবি পায় এনেকৈ সজাই থৈ দিব মোক এতিয়া আপোনালোকক দেখালোঁ দেখাই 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 আহি পেলাই এতিয়া বাহিৰলৈ ওলাইছোঁ কাবাৰ এটা মাত শুনিছোঁ টকা বজাৰ আছে মই বোলে হুঁচৰি গাব লাগে হ'ব আজি স্কুল বন্ধ আজি স্কুল কিহৰ কাৰণে বন্ধ কোৱা মুখত নুফুটে মই বুঢ়ী মানুহজনী মুখত কেনেকে ফুটিছে তুমি অকণ তামোল খাবা গতিকে আজি চাওক ডিকু বগা মূলা ওলাইছে সেই সৰুটো চুলিকেইটা কটা পিছততো তোমাক দেখাই নাই ন এতিয়া টকা এটা আনিছে মই বোলে হুঁচৰি গাব লাগে তাৰ লগত ন এতিয়া মই হুঁচৰি অকণমান গাম সি টকা বজাব আপোনালোকে শুনিব দেই অঁ দিয়া কেনেকেনো মই গাম মানে সি কেনেকৈ বজাব বজাব জানানে নাজানো মই চাম নহয় এতিয়া অঁ ঔ ফুল ফুলিলে ৰমকে জমকে ফুলিলে ৰাতি ঐ গোবিন্দাই এতিয়া আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ ডিকুক মানে অকণমান মাকৰ লগত ভোজ খাবলৈ গৈছে ডিকু সেইকাৰণে তাকো পঠিয়াই মেলিলোঁ ভোজলৈ ময়ো যোৱা কথা আছিলে কিন্তু মানে অকণ ভাল লগা নাইকিয়া সেইকাৰণে নগ'লোঁ আৰু ভোজলৈ নগ'লোঁ আৰু ভাবিছোঁ আপোনালোকক এতিয়া কথাখিনি কওঁ কাকোৰ দেউতাক মোৰ লগত আছিল নে নাই বা থাকে নে নাথাকে গতিকে কিনো কওঁ আপোনালোকেচোন কাকোৰ দেউতাকক দেখিছে বাৰু ভিডিঅ'ত ওলাবলৈ বহুত বেয়া পায় ভিডিঅ'ত আৰু মাইনাই চিনাকিও কৰা দিছে মাইনা ভিডিঅ'ত পাখি মাইনা ভিডিঅ'ত আৰু এতিয়া মই আপোনালোকক ক'বলৈ ওলাইছোঁ কাকোৰ দেউতাক তেতিয়া নাছিলে চাকৰি সূত্ৰে বেলেগত আছিলে আৰু সেইকাৰণে আৰু চাকৰি সূত্ৰে যেতিয়া বেলেগত থাকে গোটেইখিনি দায়িত্ব মাকৰ ওপৰতে পৰে আৰু তেওঁ পইচা পাতিৰ ফালৰ পৰা কমপ্লিট মোক মানে সেইখিনি পইচা পাতি দিয়াৰ কাৰণে আজি কাকোক মই টিউচন দিব পাৰিছোঁ বা তাৰ অভাৱীয় বস্তুকেইটা মই কাকোক পূৰণ কৰিব পাৰিছোঁ কিন্তু প্ৰথম অৱস্থাত যেতিয়া ভণ্টিহঁতক বিয়া দিছোঁ মই বহুত কষ্ট পাইছিলোঁ বহুতেই কষ্ট পাইছিলোঁ মানে মোৰ মানসিকভাৱে মই বহুত ভাগি পৰিছিলোঁ তেতিয়া আৰু আজি হয়তো কাকো দেউতাক কাৰণে মই তেনেকৈ থাকিব পাৰিলোঁ মই মানসিকভাৱে মোক বহুত ভাগি পৰিছিলোঁ বহুত কম বয়সতেই বিয়া হৈছিলোঁ আৰু দুজনী ননদ এটা দেও শাহু শহুৰ মাজত গতিকে বহুত কষ্ট পাইছিলোঁ কিন্তু মানে কানি কানি ভাত খাইছিলোঁ আৰু 9 বছৰ দিন তেনেকেই তাৰপিছত যেনিবা বিয়া বাৰু দিয়াৰ পিছত অকণমান ঠিক ঠাক হ'লোঁ আৰু কাকো দেউতাকো এতিয়া চাকৰি সূত্ৰে যিহেতুকে কওঁ বাৰু কথাখিনি আকৌ কিবা কথা ওলাই যায়গৈ চাকৰি সূত্ৰে যেতিয়া বেলেগত থাকে তেতিয়া কাকোৰ গোটেইখিনি দায়িত্ব ময়ে ল'লোঁ আৰু সেইকাৰণে কাকোৰ দেউতাক মোৰ লগত নথকা নহয় থাকে আৰু এতিয়া কি হ'ল ওচৰলৈ ট্ৰেঞ্চফাৰ হ'ল এতিয়া ঢিঙতে কৰে ডেইলি অহা যোৱা কৰে আৰু কেতিয়াবা হয়তো কেছ নিমিলিলে আহিবও নোৱাৰে জানেই নহয় বেংকৰ কেতিয়াবা কেছ নিমিলিলে বহুত দেৰি হৈ যায় তাতে ৰুম আছে কেতিয়াবা থাকি দিবলগীয়া হয় আৰু এনেই ঘৰৰ পৰাই অহা যোৱা কৰে 8:45 বা 9 বজাত যায় আৰু ইয়াৰ পৰা ঘৰৰ পৰা ওলাই যায় 9:45 9 বজাত আৰু সন্ধিয়া 7:30 পায়হি গতিকে
ঠাণ্ডা দিন গৰমৰ দিনকেইটা বাৰু বাদেই, ঠাণ্ডা দিনকেইটা ঠিকেই, ঠাণ্ডা দিনকেইটা বহুত কষ্ট হয়, সেইকাৰণে ঠাণ্ডা দিনত প্ৰায় থাকিয়ে যায় বাৰু তাতে। আৰু সেই কাকুক তেনেকৈ ডাঙৰ দীঘল কৰিলোঁ, আৰু হ'ল আৰু যি হ'ল হৈ গ'ল আৰু। কিন্তু কাকু দেউতাক মোৰ লগত ফুল ছাপৰ্টত আছে, আৰু মই যি বিচাৰোঁ যি কৰোঁ, আগতেতো একোৱেই নাপাইছিলোঁ বাৰু, কিন্তু এতিয়া যি কৰোঁ মানে যি কৰিবলৈ মন যায় চব তেওঁ ছাপৰ্টিং, তেওঁ মানে ছাপৰ্ট কৰে মোক, আৰু মাইনাকো তেওঁ ছাপৰ্ট কৰে। আপোনালোকক আৰু এটা কথা কৈ থওঁ দেই, আমাৰ পাখি মানে যেতিয়া প্ৰথম প্ৰথম মানে টিকটক কৰিছিলে, টিকটক কৰিছিলে, তেতিয়া মানে কি হয়, পাখি এতিয়া শহুৱেক হ'ব আৰু, মানে নিজৰ দেউতাকে বাৰু, পাখি দেউতাকে মানে কাকুৰ দেউতাকে কি কৰে, এনেকৈ মোবাইলটো ধৰি থাকে, মাইনাই আগত নৃত্য কৰি, মাইনাই মানে ভিডিঅ' বনাই থাকে, চাওক তেনেহ'লে তাই কিমান মৰম কৰে, কিমান ছাপৰ্ট কৰে। আৰু যে তেনেকুৱা ধৰণৰ কথাই তেওঁ বহুত ছাপৰ্ট কৰে। আৰু গাঁৱত যদি কেতিয়াবা থিয়েটাৰ ভাওনা কিবা কিবি হয়, মোক যদি ৰোল দিব বিচাৰে, তেওঁ আগতীয়াকৈ ক'ব, হ'ব পাৰিব, হ'ব পাৰিব। গতিকে তেওঁক শ্ৰদ্ধা জনাইছোঁ এইটোক, যে মোক বহুত সন্মান দিয়ে, মানে কিবা এটা কাম কৰিবলৈ হ'লেও মানে তেওঁ মানে মোক আগবঢ়াই নিবলৈ বিচাৰে। আৰু ভিডিঅ' বনোৱাৰ ক্ষেত্ৰতো এদিনেই তেওঁ মোৰ লগত গৈছিলে, পিকনিক খাওঁ বুলি যে গৈছিলোঁ, ভিডিঅ'টো দিছিলোঁ, সেইদিনাখন মানে মোক কৈছে সেই ফটো উঠিবলৈ ধৰিছোঁ, বোলো ফটোখিনি ধোৱা ধোৱা হয়, এতিয়া আৰু আন্ধাৰ হৈ গ'ল, উঠাব নোৱাৰিম আৰু, উঠিব নোৱাৰিম মানে এনেকৈ বেয়া হ'ব ফটো। তেতিয়া মোক তেওঁ পিছদিনাখনেই মোক এই আইফোনটো কিনি দিছে, তাকো আগবেলা কোৱাই নাই, 1:30 বজাত ফোন কৰিছে, আৰু মই একাউণ্টত পইচা ভৰাই দিছোঁ, আইফোন এটা কিনি লোৱা। গতিকে কিমান ছাপৰ্ট কৰে চাওক। সেইকাৰণে কাকো দেউতাক থাকে এতিয়া, এতিয়া বাৰু লগতে থাকে, তেতিয়া নাছিলে মানে, চাকৰি সূত্ৰে বেলেগত আছিল যে, লগতে থাকে। আৰু এতিয়া মেইন কথাটোলৈ আহোঁ, বিপুল ভিডিঅ'ত কিয় নোলায়, শুনক, বিপুল ভিডিঅ'ত কিয় নোলায় এতিয়া ক'বলৈ ওলাইছোঁ। প্ৰথম প্ৰথম এতিয়া ক'বলৈ ওলাইছোঁ, প্ৰথম প্ৰথম যেতিয়া মাইনা কাকুহঁতে ভিডিঅ' বনাইছিলে, তেতিয়া ধৰক বিপুল লগতেই থাকে, আৰু বিপুলক তেতিয়া ক'বও নোৱাৰে, নোলাবি নোলাবি বুলি, আৰু ক'ৰবাত যাবলৈ ধৰিলে সিও ধৰক যাওঁ বুলি কৈ লৈ যায়। কিন্তু মাজতে কি হ'ল, তেনেকৈতো কাকু মাইনাহঁতে ধৰক ভিডিঅ' কৰিলে কিবা এটা পইচা পায়, হয়নে, সেই পইচাটো পাই পেলাই মানে বিপুলক কিবা কিবি দিয়েও বাৰু, কাপোৰ কানিৰ পৰা ধৰা খোৱা বোৱা তাহাঁতৰ লগত থাকে কাৰণে বাৰু সেইটো দিয়ে, কিন্তু সেইটোৱেতো গোটেইখিনি নহয়, এটা ল'ৰাৰ কাৰণে সেইটোৱেতো গোটেইখিনি নহয়নে নহয়। এতিয়া তাৰ এদিন দুদিনকৈ সিহঁতৰ লগত থাকোঁতে থাকোঁতে তাৰ বয়সটো গুচি যাবগৈ, কাকোহঁতে বাৰু কিবা এটা ইনকম কৰিছে, বা দেউতাকৰ কিবা চাকৰি আছে, কিবা হেৰি আছে, সেইটো বাৰু বেলেগ কথা, দেউতাকৰ ফালৰ পৰা কিবা এটা পাব, কাকোৰ কথাটো কমপ্লিট বেলেগ। কিন্তু বিপুলে যদি তেনে তেহেঁতৰ পিছে পিছে তেনেকৈ ঘূৰি ফুৰে, তাৰোতো লাইফৰ কথা আছে। গতিকে ময়ো এদিন ক'লোঁ, আৰু তাক কওঁতে বুজিও পালে বাৰু। তাৰপিছতে বিপুলৰ যিহেতুকে দেউতাক থাকে, দেউতাক অলপ অসুস্থ হ'ল এতিয়া, আৰু ককায়েক আছে, ককায়েক বাহিৰত থাকে, আৰু মাক নাইকিয়া, গতিকে ঘৰতো ইখন সিখন, দেউতাকৰ চকুৰ অপাৰেশ্যন যিহেতুকে, আৰু অসুস্থ মানে ভালেই, ভালকৈ অসুস্থ, আৰু গতিকে দেউতাককো মানে চাব লাগে, আৰু কাকুহঁতৰ লগত তেনেকৈ ঘূৰি ফুৰিলে নহ'ব নহয়, সেইকাৰণে সিও এতিয়া কাম এটাত সোমাইছে, আৰু আহি থাকে বাৰু আমাৰ ঘৰলৈ, কিন্তু সি মানে এতিয়া মই ভিডিঅ'ত নোলাওঁ, ভিডিঅ'ত ওলালে মানুহে অনেক কথা ক'ব, কিবা কিবি কুৱেশ্যন কৰি থাকিব, হেৰি কমেণ্ট দিব, সেই তেনেকৈ সেইবিলাকৰ কাৰণে মানে সি ভিডিঅ'ত নোলোৱা হ'লে, আৰু আমিও জোৰ নকৰোঁ, নোলাওঁ বুলি যেতিয়া ক'লে জোৰ নকৰোঁ, কিন্তু মানে মেইন কথাটো সেইটোহে। এনেই বিপুলৰ লগত কাজিয়া লগা কিবা লগা এইবিলাক একদম আপোনালোকে এনেই মানে মিছামিচিক, এইবিলাক মানে আপোনালোকে এনেই ভাবি থাকে, সেইবিলাক কথা তেনেকুৱা কোনো একো নাইকিয়া। আৰু এতিয়া ভাল লাগিছে, সিও কাম এটাত সোমাইছে, ঘৰখন চাব পাৰিছে, আৰু কাকুহঁতৰ লগত থাকিলেনো কি কি আৰু, খোৱা পিন্ধাটোহে পাব, হয়নে নহয়, খোৱা পিন্ধাটোহে পাব, নিজস্ব বুলিবলৈতো একো এটা নাই, দিয়কচোন, আজি কাকুহঁতৰ লগত ক'ৰবাত গৈছে, আজি দিনটো তেনেকৈ মানে কিবা য'তে ৰাতি ত'তে কাটি নিচিনা, হয়নে নহয়। এতিয়া এতিয়া সি নিজৰ হিচাপত নিজৰ কাম এটা কৰিছে, নিজে পইচাকেইটা পাইছে, ঘৰখনো চলাব পাৰিছে, দেউতাককো সময় দিব পাৰিছে, সেইটোৱে আৰু, কাকুহঁতৰ লগত থাকিলেতো সেইবিলাক কৰিবই নোৱাৰিব সি, সেইকাৰণে নিজৰ এতিয়া অকণ মেচিয়ৰ্ড হৈছে, বুজি পাইছে, গতিকে সেইকাৰণেহে সেই এতিয়া ভিডিঅ'ত নোলায়, বাকী তেনেকুৱা একো নাইকিয়া, আপোনালোকে ভুল নুবুজিব। আজি কথাখিনি আপোনালোকক একদম ক্লিয়াৰকৈ ক'লোঁ, আজিৰ পৰা যাতে সেইবিলাক কমেণ্ট নিদিয়ে আৰু, কাকুহঁতৰ মানে একদম 1000-2000 হৈ যায়গৈ কমেণ্ট, মানে বিপুলৰ লগত কিবা লাগিছে নেকি, আমুক তামুক, সেইকাৰণে সিহঁতৰ কমেণ্টৰ ৰিপ্লাইও মই দিছোঁ, আৰু মোৰ মোক যিসকলে কমেণ্ট কৰি আছিলে বিপুলৰ কি কথাটো জনাবচোন, তেখেতসকলকো মই এই ভিডিঅ'টোৰ যোগেদিয়ে কৈছোঁ, বিপুলৰ লগত ফুটটোতা একো নাই, বিপুল সদায় আমাৰ লগত আছে, আৰু সেয়া সেইটো কাৰণে ভিডিঅ'ত নোলায়, যিহেতুকে সিও নিজে বুজি পাইছে, ভিডিঅ' চিডিঅ' কৰি থাকিলে মোৰ লাইফটো পিছত কি হ'ব, এই আপোনালোকৰ কথাখিনি ধুনীয়াকৈ কৈ দিলোঁ। আৰু এতিয়া চাই থাকক ভিডিঅ'টো শেষলৈকে, আৰুনো মই কলৈ যাওঁ কি কৰোঁ গোটেইখিনি আপোনালোকে চালে গম পাব। বহুত সময় বিৰতিৰ পাছত আকৌ আপোনালোকৰ ওচৰলৈ আহিলোঁ এটা কথাৰ কাৰণে, আপোনালোককতো ভিডিঅ'টোত কৈছোঁৱেই মই, যে কাকুৰ দেউতাক ৰাতিপুৱা 8:45 যায়, মানে 9 বজাত যায়, আৰু মানে সন্ধিয়া 7:30 সোমায়, বজাৰ সোমাৰ কি আৰু, মাছ পুঠিখন আনিব পাৰে, বা বাকী বজাৰ চজাৰ চব ময়ে কৰোঁ, আৰু এইমাত্ৰ তেওঁ ফোন কৰি পেলাই ক'লে, যিহেতুকে কালি কেইটা 1 তাৰিখ হৈ গৈছে, আজি 2 তাৰিখ, আৰু পইচা পাতি সোমোৱাই দিছে মোক, সোমোৱাই দি পেলাই কৈছে মোৰ মানে মুখত ঘঁহা ক্ৰীম নাইকিয়া হ'ল, কৈ আছিলোঁ
মানে থাকিব আৰু এসপ্তাহমান চলিব, তথাপিতো মানে এতিয়া ভাবিছোঁ মোক এতিয়া মানে ফোন কৰি কৈছে বজাৰ চজাৰকেইটা কৰি আনাগৈ। গতিকে মই এতিয়া তলা মাৰিলোঁ, তলা মাৰি ডিকুক ওলাবলৈ দিছোঁ, ডিকুক ঘৰত ওলাবলৈ গৈছে। আৰু ওলাই পেলাই মানে এতিয়া মই ভাবিছোঁ মোৰ মানে লাগতিয়াল সামগ্ৰীকেইটা কিনি আনোগৈ, মানে ফেচ ৱাছ নাইকিয়া হ'ল আৰু মুখত সনাটো ক্ৰীমটো নাইকিয়া হ'ল, তাৰপিছতে চাবোন কলগেট এইবিলাক নাইকিয়া হৈ আছে, গোটেইখিনি বজাৰ কৰিম। গতিকে আপোনালোককো শ্বেয়াৰ কৰিলোঁ কি কি বজাৰ কৰোঁ, দেখাম বাৰু, দেখাব পাৰিলোঁ, দেখাইছোঁ, নেদেখালেও নাই। আৰু ঘৰৰ ৰেচন পাতি গোটেইখিনি আনিম, আজি মাহটোৰ কাৰণে লৈ আহোঁ, গতিকে সেই বজাৰ কৰিবলৈ ওলালোঁ। আৰু এটা কথা কওঁ আপোনালোকক, মোৰ ভিডিঅ' কৰা আঁৰৰ মানুহজন, তাৰপাছতে মোৰ মানে অনবৰতে মোৰ লগত থাকে, মানে অনবৰতে বুলি নহয় মোৰ মানে লাগতিয়াল সময়খিনি তেওঁ মানে বহুত মানে তেওঁৰ পৰা বহুত অনুপ্ৰেৰণা পাইছোঁ মোৰ ভিডিঅ' বনোৱাৰ ক্ষেত্ৰত, বা কাকু মাইনাক যেনেকৈ আগুৱাই নিছে আৰু মোকো তেনেকৈ আগুৱাই নিছে। মোৰ ঘৰৰ গোটেইখিনি কাম তেওঁৱে কৰে, তেওঁ মানে পৰিচালনাতে চলে মোৰ গোটেই ঘৰখন। আৰু এটা কথা কওঁ, তেওঁতো গোটেইখিনি পৰিচালনা কৰে। বাকী মানে কাকুহঁতে যদি কিবা কাম কৰিবলৈ ওলায়, কাম কৰাৰ প্ৰথমতে তাক মানে সেই ভাইটিৰ হেৰিটোৰ পৰা মানে সেই মানুহজনৰ পৰা মানে পৰামৰ্শটো লয় যে এনেকৈ এনেকৈ কৰিম, কেনেকুৱা হ'ব, যদি তেওঁ ভাল বুলি কয় তেতিয়াহে আগবাঢ়ে কাকুহঁতো। আৰু গতিকে ময়ো তেনেকৈ তাৰ কথামতে আগবাঢ়োঁ, আৰু সেই মানুহজনক অতি সোনকালে আপোনালোকক পৰিচয় কৰিবলৈ দিবলৈ গৈ আছোঁ মই। গতিকে ভিডিঅ'বিলাক চাই থাকিব, তেখেতক মই হয়তো কাইলৈকো দেখুৱাই দিব পাৰোঁ, নহ'লে পৰহিলৈকো দেখাই দিব পাৰোঁ, মানে ভিডিঅ'বিলাক চাই থাকিলে এইপিনে এতিয়া আমি যাবলৈ এতিয়া ক'লৈ যাম দেহা, আমি এতিয়া নগাঁও জোতা পিন্ধি লোৱা, জোতা পিন্ধি লোৱা, গতিকে এতিয়া চাই থাকিব ভিডিঅ'টো শেষলৈকে। দেখো দেহা, আমি আহিছোঁ এতিয়া নগাঁও বজাৰলৈ, এতিয়া কি কি কৰোঁ আপোনালোকক দেখা যাম, খালি ভিডিঅ'টো স্ক্ৰীণ নকৰাকৈ চাই যাব, চাই যাব ন, অকণমান এনেই দেখাই দিয়কচোন, এনেকৈ দেখাওক চাওক, এনেকৈ অঁ আহি আছোঁ, দেখাইছোঁ দিয়া, অঁ ধুনীয়া হৈছে দেই। এতিয়া চাওক মই আহি পালোহি মোৰ প্ৰসাধনৰ দোকানখন, এয়া লৈছোঁ চাওক। আপোনালোকে সুধি থাকে মই মুখত কি ক্ৰীম ইউজ কৰোঁ, এতিয়া দেখাই দিলোঁ, এইটো হ'ল অলে ক্ৰীম আৰু ফেচ ৱাছটো, এইটো চাওক দেখাই দিছোঁ আৰু আজি আপোনালোকক। আৰু এইটো লৈছোঁ আৰু কাজল দুডাল লৈছোঁ চাওক। গতিকে আৰু এতিয়া এইকেইটা বস্তু হৈ গ'ল বাৰু, এতিয়া মই গেলামালৰ দোকানত যাম। এতিয়া আহি পেলাই গেলামালৰ দোকান পালোহি, এতিয়া ইয়াতে বস্তুখিনি লৈ লওঁ, লৈ পেলাই আপোনালোকক একে ঘৰত লগ পাই আছোঁ। এতিয়া আহি পেলাই ঘৰ পালোহি, ঘৰ পাই পেলাই এতিয়া বস্তু বাহিনীখিনি সামৰোঁ, ধুনীয়াকৈ সামৰি কৰি আৰু ভিডিঅ'টো আৰু আগবঢ়াই নাথাকোঁ। গতিকে কাইলৈ মানে নতুন ভিডিঅ' এটা লৈ আকৌ আপোনালোকৰ মাজলৈ আহিম, মানে কাইলৈ ভিডিঅ'টো অলপ বেলেগ হ'ব, গতিকে সকলোবিলাক ভিডিঅ' চাই থাকিলে আপোনালোকে গম পাব ডাঙৰ ধামাকা এটা হ'বলৈ গৈ আছে, মানে ছাৰপ্ৰাইজ এটা দিম আপোনালোকক। অঁ ঠিক আছে, তাৰপিছতে সেইকাৰণে মানে ভাবিছোঁ আৰু ভিডিঅ'টো আৰু ইমানতে আজি থওঁ। গতিকে ভিডিঅ'টো যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আজিলৈ, আৰু বাই বাই।